রাজপথত এগৰাকী বিদ্যা, সাংঘাতিক ধৰণে অসুস্থ মহিলাগৰাকী। তৎসত্ত্বেও পৰিয়ালৰ সৈতে বিদ্যাগৰাকী এইদৰে ৰৈ আছে। মাটিত পৰি থকা বিদ্যাগৰাকীক চাইছে বিভিন্নজনে। হস্পিটালৰ পৰিৱৰ্তে বেংকৰ প্ৰৱেশ পথত বৃদ্ধ মহিলা কিয়, কিয় বেংকৰ প্ৰৱেশ পথত ৰৈ আছে মহিলাগৰাকী, সমগ্ৰ ব্যাখ্যা আগবঢ়ালে পৰিয়ালৰ সদস্যই। মানে মেটাৰটো হ'ল, তেওঁ ৰোগী হয় আৰু অৱস্থা তেওঁৰ মানে একেবাৰে বেয়া, যে ওপৰলৈ বেংকৰ ওপৰলৈ চিৰি বগাই গৈ যায়, মানে টকাটো খুজিব। এজন কাষ্টমাৰ হয় আৰু তেওঁৰ অলৰেডি ছেভিং একাউণ্টৰ টকাটো আছে, আৰু ঘৰৰ মানুহে যেতিয়া জনাইছে যে আমাৰ টকা আছে তেওঁৰ একাউণ্টত, বেংকে কৈ আছে যে তেওঁক নেদেখাকৈ টকাটো দিব নোৱাৰে। আৰু তেতিয়া এওঁলোকে আনিছে ৰোগীজনক, আনি বহাই ৰাখিছে বাহিৰত, কিন্তু এতিয়ালৈকে বেংকৰ ওপৰৰ পৰা মানুহ এজন অহা নাই, আহি চোৱা নাই, চাই অলৰেডি টকাটো দিলে তেওঁক হয়তো কোনো হস্পিতালত বা কোনো জেগাত গৈ ডক্টৰ দেখুৱাব পাৰে, কিন্তু বেংকক জনোৱাৰ পিছতো তেওঁলোকে কোনো মনোযোগ দিয়া নাই, আনকি তললৈ অহা নাই, আহি চোৱা নাই, চালেহেঁতেন আহি নিশ্চয় তেওঁক টকাটো দিলেহেঁতেন বা লৈ যাব পাৰিলেহেঁতেন হস্পিতাললৈ। প্ৰশ্ন হয়, বেংক কৰ্তৃপক্ষৰ মানৱতা নাই নেকি? নিজৰ আসনৰ পৰা উঠি গৈ এজন বেংক বিষয়াই এই বৃদ্ধাগৰাকীক চাই টকাখিনি মোকলাই দিব নোৱাৰে নেকি? মৈৰাবাৰীৰ পৰা মেহবুব মুখতাৰ, DY365।